ডিব্ৰুগড় জিলাৰ টিংৰাই চাৰিআলিৰ বালিজান আৰু দেওহাল সংযোগী পথত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সম্পাদক বিদ্যুৎ শইকীয়াক গ্ৰেপ্তাৰ প্ৰতিবাদত পথ অৱৰোধ কাৰ্যসূচী। কা মানি লোৱা নহ'ব ধ্বনিৰে উত্তাল বালিজান। কাৰ বিৰুদ্ধে আৰু কা বিৰোধী আন্দোলনৰ সৈতে জড়িত অপৰাধত অভিযুক্ত অখিল গগৈ আৰু আন আন নেতাসকলক শীঘ্ৰে মুক্তি দিয়া, শেহতীয়াকৈ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সম্পাদক বিদ্যুৎ শইকীয়াক গ্ৰেপ্তাৰৰ প্ৰতিবাদত আৰু কা বাতিল কৰাৰ দাবীত আজি কৃষক মুক্তি সংগ্ৰাম সমিতি, দুৰ্নীতি বিৰোধী যুৱ শক্তি অসম, টেঙাখাত আঞ্চলিক সমিতিৰ উদ্যোগত টিংৰাই চাৰিআলিৰ বালিজান আৰু দেওহাল সংযোগী পথত এক ঘণ্টাৰো অধিক সময় কা নামানো ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি নেতা বিদ্যুৎ শইকীয়াক শীঘ্ৰেই মুক্তি দিয়ক, অখিল গগৈ আৰু আন আন নেতাসকলক শীঘ্ৰে মুক্তি দিয়ক, আৰ এছ এছ বিজেপি গুণ্ডাগিৰি অসমত নচলিব, বিজেপি চৰকাৰ হাই হাই আদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। কৃষক নেতা অখিল গগৈক শীঘ্ৰে মুক্তি দিব লাগিব। পথ অৱৰোধৰ ফলস্বৰূপে তিনিচুকীয়া আৰু ডিব্ৰুগড়ৰ পৰা অহা বহু যান বাহন পথতে আবদ্ধ হৈ পৰে। প্ৰায় শতাধিক প্ৰতিবাদকাৰীয়ে অৱস্থান গ্ৰহণ কৰা এই প্ৰতিবাদী সভাত কেইবাগৰাকীও নেতাই অংশগ্ৰহণ কৰি কা মানি লোৱা নহ'ব আৰু বিদ্যুৎ শইকীয়া আৰু আন আন নেতাসকলক শীঘ্ৰে মুক্তি দিয়া আৰু নিৰীহৰ ওপৰত আক্ৰমণ বন্ধ কৰিবলৈ দাবী জনাইছে। এই কথা স্পষ্ট, দিল্লীত বিজেপি চৰকাৰে মুখ থেকেচা খোৱাৰ পিছত অনাগত 2021 চনৰ বিধানসভা নিৰ্বাচনত অসমতো বিজেপিয়ে মুখ থেকেচা খাম বুলি ভয় খাইছে। সেইকাৰণে ক্ষমতাৰ দাগীত এই বিজেপি চৰকাৰখন বলিয়ান হৈ পৰিছে আৰু বলিয়ান হৈ পৰি এফালৰ পৰা শক্তিশালীভাৱে প্ৰতিবাদ কৰি থকা কা বিৰোধী আন্দোলনত জড়িত থকা নেতাসকলক তেখেতলোকে গ্ৰেপ্তাৰ কৰাৰ কাম আৰম্ভ কৰিছে। ইতিমধ্যে অখিল গগৈ ডাঙৰীয়া, ধৈৰ্য কোঁৱৰ, মানস কোঁৱৰৰ পৰা আৰম্ভ কৰি এইসকলক গ্ৰেপ্তাৰ কৰি ৰাখিছে। তদুপৰি যোৱাকালি সম্পূৰ্ণ অন্যায়ভাৱে 2013 চনৰ এটা গোচৰ ভিত্তিত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় নেতা বিদ্যুৎ শইকীয়াক যোৱাকালি গ্ৰেপ্তাৰ কৰিছে গোলাঘাট আৰক্ষী প্ৰশাসনে। বিদ্যুৎ শইকীয়াক যোৱা কেইবাবছৰ দিন ধৰি তেখেতলোকে গ্ৰেপ্তাৰ কৰিবলৈ আহৰি নাপালে। 2013 চনৰ এটা গোচৰৰ ভিত্তিত ইতিমধ্যে যোৱাকালি গ্ৰেপ্তাৰ কৰি তেখেতলোকে বিজেপি চৰকাৰে তেখেতলোকৰ চূড়ান্ত বৰ্বৰতাক প্ৰমাণ কৰিলে। আমি সেইকাৰণে আজি বালিজানৰ এই মূল পথত পথ অৱৰোধ কাৰ্যসূচীৰ যোগেদি বিজেপি চৰকাৰক সকিয়নি প্ৰদান কৰিব খুজিছোঁ। কোনো কাৰণত নাগৰিকত্ব সংশোধনী আইন মানি লোৱা নহ'ব, অসমৰ জনগণে নাগৰিকত্ব সংশোধনী আইনক মানি নলয় আৰু এইধৰণে আগশাৰীৰ নেতাসকলক গ্ৰেপ্তাৰ কৰি বিজেপি চৰকাৰে কেতিয়াও শান্তিত থাকিব নোৱাৰে আৰু প্ৰতিবাদী শক্তিক কেতিয়াও তেখেতলোকে ধ্বংস কৰিব নোৱাৰে। নিশ্চয়কৃতভাৱে আমি ল'বলগীয়া হৈছে যে বিদ্যুৎ শইকীয়াক যিটো প্ৰশাসনে, আজি পুলিচ প্ৰশাসনে বা অসম চৰকাৰে যিটো দমন নীতি চলাই আছে যে আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, নাৰী মুক্তি সংগ্ৰাম সমিতি যিয়ে নহওক, মুঠতে এই মুক্তি সংগ্ৰাম সমিতিৰ সকলো নেতাকে যিকোনো প্ৰকাৰে, যিকোনো বিনিময়ত সিহঁতি দমন কৰি ৰাখিবৰ কাৰণে আৰু গ্ৰেপ্তাৰ কৰি ৰাখি সিহঁতৰ এটা গঁৰাল আছে, সেই গঁৰালত ভৰ্তি ভিতৰত ভৰাই ৰাখিবৰ কাৰণে সিহঁতি যুঁজাৰ প্ৰচেষ্টা চলাই আছে। এয়াতো বেছি দিনলৈকে চলিব নোৱাৰে, 2021লৈকে সিহঁতি ৰাখিম বুলি ভাবিছে যিকোনো, এয়া কিন্তু প্ৰতিত্ব নিশ্চয় পাব। আৰু এয়া হেমন্ত বিশ্ব শৰ্মাৰ আৰ এছ এছৰ যি নেতৃত্বত সিহঁতি আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা সকলো নেতাকে গ্ৰেপ্তাৰ কৰিছে, লগতে আমাৰ যিসকল গাঁও অঞ্চলত থাকে, যিসকল নেতা আজি কাম কৰি আহিছে, যিসকলে ৰাইজৰ সচেতন সজাগ তুলি আনিছে কা বিৰোধী সংগ্ৰামত, এই সংগ্ৰামখনত আগবঢ়াই লৈ যোৱাৰ কাৰণে সিহঁতৰ এটা একদম ৰাতি দুপ দিনতো দিনত ৰাতি হৈ গৈছে, ৰাতি দিন হৈ যোৱা এনেকুৱা এটা পৰিলক্ষিত হৈছে। আৰু ইহঁতি বিজেপি চৰকাৰখনে বহুত ভয় কৰিছে, আচলতে কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি নেতাসকললৈ বহুত ভয় কৰে, ভয় কৰে। গতিকে আজি হেমন্ত বিশ্ব শৰ্মাই আমাৰ নেতাসকলক গ্ৰেপ্তাৰ কৰি সিহঁতৰ মানে কাট গঁৰালত ভৰাবলৈ বিচাৰিছে। কিন্তু এইখন এটা আমি জেলৰ ভিতৰতো যে আন্দোলন কৰিম সিহঁতি খবৰ নাই ৰখা, জেলৰ ভিতৰত বহুত আমি কাম আছে, আমাক যদি গ্ৰেপ্তাৰ কৰে নিশ্চয় আমি জেলৰ ভিতৰতো তাৰ ফুপুলা চৰিত্ৰটো কি হৈছে ন সেইখিনিও আমি উত্তৰ দাঙি ধৰিম ৰাইজৰ আগত। আৰু ইয়াকে মই ক'লোঁ। আৰু দুলীয়াজানৰ পৰা দিদীপ চুতীয়া, ৰিপৰ্ট অসম টুডে।